ডি আই জি রৌনক আলী হাজৰিকাৰ ঘনিষ্ঠ ফৰিদ আলী গ্ৰেপ্তাৰ। রৌনক আলীর বিদেশত পঢ়ি থাকা জীয়ৰীলৈ একাউণ্টত ধন প্ৰেৰণ কৰিছিল ফৰিদ আলীয়ে। রৌনক আলী হাজৰিকাৰ পত্নী নুসরত আলীকো জেৰা তদন্তকারী আৰক্ষীৰ। আয়তকৈ অধিক সম্পত্তি থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা রৌনক আলী হাজৰিকাৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ গোটে লাভ কৰিছে ন ন তথ্য। বৃহস্পতিবাৰে রৌনক আলী হাজৰিকাৰ এজন ঘনিষ্ঠ লোকক গ্ৰেপ্তাৰ কৰিছে তদন্তকাৰী আৰক্ষীয়ে। ফৰিদ আলী নামৰ এই লোকজনক গ্ৰেপ্তাৰ কৰাৰ পিছতেই রৌনক আলীৰ বিৰুদ্ধে তথ্য প্ৰমাণ সংগ্ৰহ কৰিব পৰা যাব বুলি আৰক্ষীয়ে আশা প্ৰকাশ কৰিছে। আমি গোটেই ডকুমেণ্টছখিনি যেতিয়া স্ক্ৰুটিনি কৰোঁ তেতিয়া আমি দেখিছোঁ যে ফৰিদ আলীয়ে আফৰুজ নামৰ আন এজন ব্যক্তিৰ একাউণ্টছৰ জৰিয়তে টকাটো তেখেতৰ ছোৱালীৰ একাউণ্টছলৈকে পঠিয়াই দিছে। এই কথাখিনি তেওঁ এতিয়া স্বীকাৰ কৰিছে আৰু গতিকে দেখা যায় যে তেখেতে এই অপৰাধৰ লগত ডাইৰেক্টলি জড়িত আছে। 120B কিয় পঠিয়াইছিলে বুলি কৈছে? আমিতো এতিয়া ভাবিছোঁ ব্লেক মানি হোৱাইট কৰা। উল্লেখ্য যে এই ফৰিদ আলীয়ে রৌনক আলীৰ বিদেশত পঢ়ি থকা জীয়ৰীক ধন প্ৰেৰণ কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। অলেখ দুৰ্নীতি কেলেংকাৰীত নিমজ্জিত হৈ কোটি কোটি কলা টকা বোকা কৰাৰ বাবে অসম আৰক্ষীৰ কলংকিত ডি আই জি রৌনক আলীয়ে ব্যৱহাৰ কৰিছিল ফৰিদ আলীক। ইফালে আজি আৰক্ষী বিষয়াজনৰ পত্নী নুসরত আলীকো কেইবা ঘণ্টা ধৰি জেৰা কৰে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষে। রৌনক আলীৰ এইগৰাকী পত্নীৰ পৰা আৰক্ষীয়ে সম্পত্তিৰ উৎস সন্দৰ্ভত জেৰা কৰে বুলি জানিব পৰা গৈছে। দেখক সব কথা ইনভেষ্টিগেশ্যনৰ সময় গোটেইখিনি কথা খুলি ক'বলৈ অলপ অসুবিধা এতিয়া। হা, পত্নীৰ নামতো তেওঁৰ টকা আছে নেকি? রৌনক আলীৰ পত্নীৰ একাউণ্টতো কিবা এনেকুৱা পাইছে নেকি? সেইবোৰ এতিয়া ইনভেষ্টিগেশ্যনৰ আণ্ডাৰত আছে, সেইটো আমি ডিটেইলছটো পিছত ক'ব পাৰিম। ইফালে বিয়লিৰ ভাগত আদালতত জবানবন্দি প্ৰদানৰ বাবে আৰক্ষী বিষয়াগৰাকীৰ পত্নীক আদালতলৈ প্ৰেৰণ কৰে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষে। কেমেৰা পাৰ্চন পুলকেশৰ সৈতে ঋষিৰাজ বৰুৱা, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।